লক্ষীমপুৰত অনুষ্ঠিত হ'ব পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ 39 সংখ্যক অধিৱেশন। লক্ষীমপুৰৰ চাউলুং চুকাফা সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হ'ব পূৰ্বাঞ্চল সাহিত্য সভাৰ 39 সংখ্যক অধিৱেশন। ইয়াকে লৈ লক্ষীমপুৰৰ আজাদ বৰচৰিয়াত ব্যাপক প্ৰস্তুতি দেখা গৈছে আজাদ বৰচৰিয়াৰ ৰাইজৰ মাজত। ইয়াৰ উপলক্ষে অহা 26 ডিচেম্বৰত লাইখুঁটা স্থাপন কৰাৰ অনুষ্ঠান আয়োজন কৰিছে। অনুষ্ঠানটিৰ লগত সংগতি ৰাখি পুৱা পতাকা উত্তোলন, স্মৃতি তৰ্পণ আৰু এখন মুকলি সভাৰ আয়োজন কৰিছে। লগতে বাৰে বৰণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰো আয়োজন কৰিছে। অহা নতুন বছৰৰ 11 ফেব্ৰুৱাৰীত হবলগীয়া উক্ত অনুষ্ঠানত সকলো শ্ৰেণীৰ ৰাইজৰ সহযোগিতা কামনা কৰিছে উদ্যোক্তাসকলে। জিলাত প্ৰথমবাৰৰ বাবে নহয়, আমাৰ লক্ষীমপুৰ জিলাৰ অন্তৰ্গত বৰচৰীয়া আজাদত পোন প্ৰথমবাৰৰ বাবে পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ 39 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনখনি আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ। আৰু অধিৱেশনৰ আমি ভাবিছোঁ যে অধিৱেশনখন বৃহৎ কাৰ্যসূচী সবাংগ সুন্দৰভাৱে হৈ উঠিব বুলি আমি ৰাইজে আমি আশা কৰিছোঁ। পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ আমাৰ যিটো 39 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন, দ্বিবাৰ্ষিক অধিৱেশনৰ লাইখুঁটা স্থাপন অনুষ্ঠানটি আমি 26 ডিচেম্বৰ তাৰিখে আমি লাইখুঁটা স্থাপনৰ অনুষ্ঠানটো কৰিছোঁ। আৰু লাইখুঁটা স্থাপন কৰিব অসমৰ মাননীয় সন্মানীয় মন্ত্ৰী যোগেন মোহনদেৱে। ৰাইজৰ মাজত কেনেকুৱা উৎসাহ? ৰাইজে আপুনি দেখিছে, ৰাইজে স্বতঃস্ফূৰ্তভাৱে আহি এতিয়া পথাৰত যিটো আমাৰ শ্ৰমদান কাৰ্যসূচী ইতিমধ্যে তেওঁলোকে কৰি আছে। আৰু আমি ৰাইজৰ পৰা মানে সকলো ধৰণৰ সহায় সহযোগিতা আমি ৰাইজৰ পৰা পাইছোঁ। আৰু লগতে আমি সকলো শ্ৰেণীৰ ৰাইজৰ সহায় সহযোগিতাও আমি কামনা কৰিছোঁ উক্ত যিটো তাৰিখত 26 তাৰিখে। আৰু 26 তাৰিখৰ কাৰ্যসূচীত আমি এনেধৰণে কাৰ্যসূচীটো লৈছোঁ যে পুৱা আমাৰ 8 বজাত আমাৰ চাফাই অভিযান। নারায়ণপুরর পৰা জয়ন্ত কুমার হাজরিকার রিপোর্ট, অসম আদিত্য।